Namaskar, Sakna Blokole Apnalok Sagotam, Ajita Bikin, Pidole Apnalok or Sot. So, guys, video to site Hakibo, like, share, and comment Kuibon Apohibo. Azuri Senate to Notun Hoi, Ete Apnaloka, subscribe video. Karata Bikin, Notun video Lugo SSG. Mur Potom, Eto Motovlogging Hobo. So, Kanako Hoi, Kihoi, Apnaloka Zonabo commented. A Botomana Sumoi at a Belek Tight, Namdokono Hoida. পাছত কম বাৰু এই ঠাইডোখৰ যে দেখিছে ইয়াতে মানুহবিলাক আপোনাৰ যেতিয়া বাৰিখা কাল হয় এই ৰাস্তা কিনাৰত আহি ঘৰ বনায় আৰু এটা খৰালি মাহত এটা সব ঘৰে ঘৰে গুচি গৈছে ইয়াত নাই যেতিয়া বাৰিখা কাল হ'ব আপোনালোকক দেখাম নিশ্চয় ভিডিঅ' এটাত ভালদৰে কেনেকৈ কে থাকে এওলোকে আৰু এওলোকে বৰ্তমান এতিয়া তো খৰালি কালত এতিয়া যাব ইয়াতে পঠাৰ মাজত খেতি কৰিব পৰিয়া কৰিব বৰধানো খেতি কৰিব খৰালি কাৰতে আৰু জি কৰে বিলাক আৰু ইয়াতে দেখিছে ঘৰ বিলাক এনেকুৱা আমাৰ নিচা নহয় বাৰু তিন পতৰ ঘৰ হয় গোটে বাইখা হলে উঠাই লৈ আহে আৰু খৰালি কাৰত থাকো যে ঘৰ গোটে এনে চাবলৈ ভাল আমাৰ ভাত ক'ব গ'লে এই ঘৰ কটাক আমি ফল্ডিং ঘৰ বুলি ক'ব পাৰোঁ কাৰণ যেতিয়া মন যায় ওৰ পৰা তোৰ পৰা তত মানে ইয়াৰ পৰা তাত তাৰ পৰা ইয়াত চেঞ্জ হৈ থাকে ইহঁতৰ লোকেশ্যন চেঞ্জ হৈ থাকে এটা লোকেশ্যনত নাথাকে এইবিলাক এই সকলোকে আৰু ইহঁতে খৰালি কালত যি এইবাৰ শস্য হয় কবি আলু যিমানখিনি আছে এতিয়াই কৰিব কৰি এতিয়াই একেবাৰে উপাৰ্জন কৰি গোটেই বাৰিষা কালত মাছৰ বেপাৰ কৰিব এলোকৰে জীৱন বেলেগ একদম ঘৰৰ সৰু বাচ্চাটোৰ পৰা একেবাৰে ডাঙৰলৈকে মাইকী মানুহৰ পৰা গোটেই গোটেই একদম মাইকী মলা মতা বুলি কোনো কথা নাই সকলে ভিডিঅ'টো যে বনাইছো ইয়াৰ মূল কাৰণটো হ'ল কাৰণ এই ৰাস্তাটো আহে কিবা এটা ভাল লাগে নিজৰে বাইখা হ'লেতো বেলেগ বেলেগ লাগে এতিয়া খৰালি কাল এতিয়াও কিবা এটা বেলেগ লাগে সম্পূৰ্ণ বেলেগ লাগে মানে কিবা নিজৰে মনটো বেলেগ এটা ফিল আহি যায় ৰাস্তাৰে যে আহি চ' তাৰ কাৰণে বনাই দিলোঁ ভিডিঅ'টো আৰু জেগাডোখৰ হ'ল আপোনাৰ ভৱানীপুৰৰ পৰা বৰপেটা যোৱা যিটো ৰাস্তা আছে কীৰ্তনঘৰৰ ওচৰেদি পায়ালুচি হয় এইখিনি হয় চাই থাকক ভিডিঅ'টো কেনেকুৱা হয় আৰু লগতে জনাম বাৰু অকণমান আগত গৈ দেখা পাব ৰাস্তাত কি হয় চাই থাকক ভিডিঅ'টো বেছি নাই গাড়ীখনে মোক ক্ৰছ কৰিব দিয়া নাই গৈয়ে আছে মোৰ আগে আগে ছিগনেলো দি আছোঁ ছিগনেলৰো কোনো হেৰি নাই মানে বুজিয়ে নাপায় নেকি ছিগনেল কি ই ৰিক্সাবিলাক আহিব একদম ৰাস্তাৰ মাজত আগত আগত ক্ৰছ কৰিম চান্স পালে চাবতে ইয়াতে কিছুমান কেনেকুৱাকৈ গাড়ী চলায় মই দেখাই থাকিম আপোনালোকক চাই থাকক গৈ আছোঁ লাহে লাহে মই স্কুলো ছুটি দিছে ইফালে ৰাস্তাত চাগে ভিৰ হ'ব কিছু পাইলাক ক্ৰছ কৰিলোঁ এইখনক গৈ আছো আহি গ'ল মৰিলেই চাওক কোনো ছিগনেল নাই একো নাই কেনেকৈ কাটি দিছে হেলমেট নাই কলেজৰ ষ্টুডেণ্ট হয় বেটা যাওঁ তুমি So guys
ভিডিওটো মই বেছি লিখন নকৰো কাৰণ এটো মই প্ৰথম হয় এটা সাধাৰণ টেষ্টিংৰ কাৰণে কৈছিলো সো ভিডিওটো আজিলৈ ইমানেই ধন্যবাদ ভিডিওটো যদি ভাল লাগে লাইক শেয়ার এণ্ড কমেন্ট কৰিব নাপাহৰিব